প্ৰিয় গণভাৱীসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে অসমৰ মোহময়ী তথা জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসৰ কিছু নজনা কথা জানিবলৈ চেষ্টা কৰিম। গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্ৰথমে জানো আহক, জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ বাৰু প্ৰেম হৈছিল নে? প্ৰেম হৈছে মানে নাই হোৱা বুলি ক'লে কেনেকৈ? যদি প্ৰেম হৈছে কাৰ লগত আৰু কেতিয়া হৈছিল জানো আহকচোন? ক্লাছ নাইন দেখা দেখি আমি টিউশ্যন কৰিব যাওঁ, জিঅ'গ্ৰাফি টিউশ্যন থাকে, ইংলিছৰ টিউশ্যন থাকে, তেনেকৈ টিউশ্যনত যাওঁ আৰু চাইকেল মাৰি মাৰি যাওঁ আৰু একেলগে বহোঁ। আমাৰ এনেকুৱা নহয় যে মই আৰু দুজনে টিউশ্যন কৰি, আমি এগাল ল'ৰা ছোৱালী আমি চব, তো তেতিয়া আৰু আমাৰ মই আছিলোঁ গাৰ্লছ স্কুল, চ' আৰু কি কয় গাৰ্লছ স্কুলৰ কি হয় ল'ৰাটো নাই কৈ আৰু গাৰ্লছ স্কুল, চ' আমি এই টিউশ্যনতে যি লগ পাওঁ আৰু যাওঁ একেলগে টিউশ্যন কৰোঁ আহোঁ, তেনেকৈ তেনেকৈ ভাল লগা আৰু। ইয়াৰ মাজতেই জানো আহক, জনপ্ৰিয় অভিনেত্ৰীগৰাকী সেই প্ৰেম সম্পৰ্কত কিমান দিনলৈ আছিল? বনবাৰাবীসকল, ভিডিঅ'ৰ শেষত জানো আহক, জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসে প্ৰেমৰ সংজ্ঞা কি বুলি দিলে? মই কম ফ্ৰেণ্ডশ্বিপ কৰাৰ আগত এইটো সেইটোক জানি লোৱা আৰু তাৰপিছত এনেকুৱা আই থিংক প্ৰেম বুলি কয় কিজানি, মোৰ কাৰণে সেইটোৱে প্ৰেম, চিম্পল আৰু ফ্ৰেণ্ডশ্বিপ ৰাখা, এনেকুৱা একো নাই যে গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড হৈ গ'লে বস্তুবিলাক চেঞ্জ হৈ যাব লাগিব বা হাজবেণ্ড ৱাইফ হৈ গ'লে চব বস্তুবিলাক চেঞ্জ হৈ যাব লাগিব, তেনেকুৱা একো কথা নাই। তুমি ভাল পাই থাকিলেও তোমাৰ ফ্ৰেণ্ডশ্বিপ থাকিব পাৰে, ইজি চব বস্তুবিলাক চিম্পল হ'ব লাগে, আণ্ডাৰষ্টেণ্ডিং থাকিব লাগে, আই থিংক ফ্ৰেণ্ডশ্বিপটো আই থিংক চবতকৈ বেষ্ট।